আরক্ষী বিষয়ার ঘরত বুয়ারি নির্যাতন তিনি মাহে ঘরত আবদ্ধ করে থাকছিল ন বুয়ারিক বিস্ফোরক অভিযোগ নির্যাতিত বুয়ারির এগৰাকী শিক্ষিত যুবতীক প্ৰথমে চলাহী কথাৰে বিয়া প্ৰাৰ্থপ্ৰতিম তালুকদাৰৰ শহুৰেক অসম আৰক্ষীৰ পৰিদৰ্শক দিনেশ তালুকদাৰ কাহিলিপাৰাৰ বাসিন্দা পাৰ্থপ্ৰতিম বিয়াৰ পিছৰে পৰা ন বুৱাৰীক বিভিন্ন নিৰ্যাতন পৰিয়ালটোৰ তিনি মাহে ঘৰত আবদ্ধ কৰি ৰাখিছিল ন বুৱাৰীক অভিযোগ নিৰ্যাতিতাৰ মোক ঘৰৰ পৰা ওলাব নিদিয়ে তলা মাৰি থৈ দিয়ে আৰু মোক কাকো মাতিব নিদিয়ে আজি তিনিমাহ ধৰি মোক ঘৰৰ পৰা ওলাব দিয়া নাই এনেকৈ মই ওলাই আহিলোঁ যোৱা ন তাৰিখে তাৰপিছত মোক শহুৰে মোক ধমকি দিছে যে পুলিচত কেছ দিম তই খুৰিয়া কিন্তু মই কেনেকৈ যাম মোক বহুত অত্যাচাৰ কৰিছে নিৰ্যাতন সহিব নোৱাৰি ইতিমধ্যেই মহিলাগৰাকী কাষ চাপিছে আৰক্ষীৰ পল্টন বজাৰ থানাত ৰুজু হৈছে গোচৰ শহুৰ দিনেশ তালুকদাৰৰ বিৰুদ্ধেও নিৰ্যাতন চলোৱাৰ অভিযোগ আৰু মোৰ শহুৰৰ নাম হৈছে দিনেশ তালুকদাৰ তাই ৱাৰলেছত কাম কৰিছিলে পুলিচ কনিষ্টেবল হয় আৰু তেখেতে মানে মোক এতিয়া বহুত অত্যাচাৰ কৰিছে অৱশ্যে বোৱাৰীগৰাকীৰ এই অভিযোগৰ বিপৰীতে দিনেশ তালুকদাৰৰ পৰিয়ালে বৰ্তমান সময়লৈকে দিয়া নাই কোনো স্পষ্টীকৰণ এনে ক্ষেত্ৰত নিৰ্যাতিত বোৱাৰীগৰাকীৰ ভাষ্য কিমান সঁচা কিমান মিছা সেয়া হোৱা নাই স্পষ্ট কিন্তু আৰক্ষী পৰিয়ালৰ বিৰুদ্ধে মহিলাগৰাকীয়ে উত্থাপন কৰা অভিযোগে সৃষ্টি কৰিছে চাঞ্চল্যৰ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ